মানে যোৱা ৰাতি মোটামুটি প্ৰায় 11:30 বজাত আহিছে। আহি প্ৰথমতে আমাৰ এই দংশাপাৰা চুকুৰালীৰ ঘৰত আহি চুকুৰালীৰ ঘৰটো ভাঙিছে। ভাঙাৰ পিছত তৎক্ষণাত আহি আকৌ আফজল মিয়াৰ ঘৰত আহিছে। আফজল মিয়াৰ ঘৰ যেতিয়া ভাঙিছে তেতিয়া আমাৰ এই দাদা সাইফুল ইসলাম তেখেতে ঘৰতে আছিল। ঘৰৰ পৰা ওলাইছে, ওলাই জুই লগাইছে। জুই লগাৰ পিছত ডাইৰেক্ট হাতীটো আহি সিহঁতৰ ঘৰত লাগিছে। ঘৰত লাগি কিনে ঘৰটো ডাইৰেক্ট ভাঙি চুঙি শেষ কৰি দিছে। পিছত ঘৰত আছিল ধান, আছিল মোটামুটি প্ৰায় 70 মোনমান ধান আছিল। ধানখিনি খাইছে, খাইছে আৰু খোৱাৰ লগতে আৰু পেলাইছে। বস্তাত আছিল, বস্তাখিনি লৈ আমাৰ তামোল বাগানত আৰু সিপিনে খেতিত পেলাইছে। তো গতিকে মই আমাৰ অসম ফৰেষ্ট বিভাগক অনুৰোধ জনাওঁ যাতে এইটো হাতীটো হাত প্ৰটেকশ্যন দিয়ে। আমাৰ 1.5 কিলোমিটাৰমান উত্তৰত আমাৰ বন এই হাবি আছে। হাবিৰ ওচৰতে যাতে আমাৰ কি কয় এইটো কাৰেণ্ট শ্বৰ্ট দিয়ে আৰু সেইটো আমি উত্তৰ বিজনী আঞ্চলিক কাউঞ্চিলৰ তৰফৰ পৰা সেইটো আমি দাবী জনাওঁ।